নমস্কাৰ মই সাবিনা ইয়াসমিন আৰু আপোনালোকে চাই আছে টিএনএল নিউজ অসমত এবাৰ সাংবাদিকৰ ওপৰত উপৰ্যুপৰি চলিল আক্ৰমণ এই ঘটনা সংগঠিত হৈছে হাইলাকান্দি জিলাৰ ৰাতাবাৰীত আৰু এবাৰ দুৰ্বৃত্তৰ পৰা খাৰি যোৱা নাই সাংবাদিকৰ পত্নীও এই মুহূৰ্তত টিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক জনাই গৈছোঁ এটি গুৰুত্বপূৰ্ণ খবৰ সাংবাদিকৰ ওপৰত প্ৰাণঘাতী আক্ৰমণ নৱবাৰ্তা প্ৰসংগৰ সাংবাদিক ৰশিদ আহমদৰ ওপৰত দুৰ্বৃত্তৰ এই আক্ৰমণ ৰাতাবাৰীত ঘটনা এই ঘটনা সংঘটিত হয় আৰু পত্নীকো দুৰ্বৃত্তই চলাই আক্ৰমণ এজাহাৰ দাখিল কৰে ইতিমধ্যে সাংবাদিকজনে কিন্তু সাংবাদিকজন সংকটজনক অৱস্থাত শিলচৰ মেডিকেল কলেজ হস্পিটেলত ভৰ্তি কৰোৱা হয় শীঘ্ৰেই দুৰ্বৃত্তক গ্ৰেপ্তাৰৰ দাবী তোলে দল সংগঠনে এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰটি জনাই গৈছো টিএনএল নিউজৰ প্ৰত্যেকগৰাকী নৱবাৰ্তা প্ৰসংগৰ সাংবাদিক ৰশিদ আহমেদ আৰু ৰশিদ আহমেদৰ ওপৰত দুৰ্বৃত্তই চলাই প্ৰাণঘাতী আক্ৰমণ আৰু দুৰ্বৃত্তৰ আক্ৰমণৰ পৰা সাৰি যোৱা নাই সাংবাদিকৰ পত্নী তথা আশাকৰ্মী আয়েশা বেগমো দুৰ্বৃত্তই চলাই আক্ৰমণ সাংবাদিকৰ ওপৰত আৰু সাংবাদিকৰ মূৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় আৰু ইতিমধ্যে সাংবাদিকগৰাকীক স্থানীয় কিছু লোকে উদ্ধাৰ কৰি প্ৰথম অৱস্থাত প্ৰাথমিক চিকিৎসা কৰে যদি সাংবাদিকৰ অৱস্থা গুৰুতৰ হোৱাত শিলচৰ মেডিকেল কলেজ হাস্পাতাললৈ ভৰ্তি কৰোৱা হয় সাংবাদিকগৰাকীক আৰু ইতিমধ্যে এই ঘটনাক লৈ বিভিন্ন দল সংগঠনে জনাই প্ৰতিক্ৰিয়া অতি শীঘ্ৰেই দুৰ্বৃত্তক গ্ৰেপ্তাৰৰ দাবী তোলে বিভিন্ন দল সংগঠনে আমরা আমাদের রামকৃষ্ণগর প্রেস ক্লাবের সদস্য তথা দৈনিক নববার্তা প্রসঙ্গের সাংবাদিক রশিদ আহমদের উপর প্রাণঘাতী হামলার রামকৃষ্ণগর সার্কেল প্রেস ক্লাবের তরফ থেকে তীব্র ভাষায় নিন্দা ও ধিক্কার জানাচ্ছি সেই সঙ্গে অভিযুক্তকে অনতিবিলম্বে গ্রেফতারের জন্য আমরা প্রশাসনের দৃষ্টি আকর্ষণ করছি